আৰু এই মুহূৰ্তত ৰিদম আছে আমাৰ হৈতে আমি তেওঁৰ মনৰ ভাব জানিব চেষ্টা কৰিম প্ৰথম স্থান মেট্ৰিকত প্ৰথম স্থান হে সকলোৰে এটা সপোন থাকে কেনেকুৱা তোমাৰ সপোন আছিলে সপোন বুলি কবলৈ গলে মই ৰেংকৰ পিছফালে দৌৰা নাছিলোঁ পঢ়ি গৈছিলোঁ পঢ়োতে যেতিয়া পৰীক্ষা দিলোঁ ভাবিছিলোঁ যে এটা ভাল ৰেংক আহিব পাৰে কিন্তু ফাৰ্ষ্ট ৰেংক মোৰ কাৰণে আনএক্সপেক্টেড বুলিয়ে ক'ব পাৰি তথাপিও আহিল ভাল লাগিল এতিয়া মোৰ কি ক'ম আৰু মই বুজাম আৰু কেনেকুৱা ফিলিংছ হৈছে বিশেষকৈ মোৰ ভাবিবলৈ ভালেই হৈছে মোৰ ঘৰত চাগে কেনেকুৱা হৈছে এতিয়ালৈকে মই দেউতাৰ লগত কথাই পতা নাই দেউতাই চাগে বিজি হৈ আছে গতিকে সেয়াই ভাল লাগিছে দেউতাহঁতক অকণমান সময়ৰ কাৰণে হ'লেও যে সুখখিনি দিব পাৰিছোঁ সেইখিনিয়ে মোৰ কাৰণে আৰু বহুত তোমাৰ কৃতকাৰ্যতাত বহুত বহুত শুভেচ্ছা আমি জনাইছোঁ আৰু যিহেতু এতিয়া তুমি ইয়াত কোচিং কৰি আছিলা হয় মই এল এন কেৰিয়াৰ ইনষ্টিটিউটত টু ইয়াৰ্ছ কোচিং কৰি আছোঁ জে ডাবল মেইন্স প্লাছ এডভান্সৰ কাৰণে যদিও মই ইঞ্জিনিয়াৰিঙৰ কাৰণে কৰি আছোঁ তথাপিও ইঞ্জিনিয়াৰিং মোৰ সপোন নহয় মই আচলতে বেচিক ছায়েন্স পঢ়িব বিচাৰোঁ তাৰ কাৰণে আই আই এছ চি বেংগালোৰ বুলি এখন ইনষ্টিটিউট আছে তাত ফিজিক্সত মই বেচেলৰ ডিগ্ৰীটো ল'ব বিচাৰোঁ তাৰপিছত এখন ভাল ইনষ্টিটিউটত সেয়া কৰা মোৰ মাষ্টাৰ্ছ আৰু পি এইচ ডি কৰি পেলাই এজন ভাল ফিজিচিষ্ট হ'ব বিচাৰোঁ মই কি কম আৰু কেনেকুৱা লাগিছে গোটেই ক্লাছৰ আগত দিছে খবৰটো ভাল লাগিছে মই বুজাও নোৱাৰো তেতিয়া কেনেকুৱা হৈছে আৰু তেতিয়া ক'লে যে এনেকুৱা এনেকুৱা কথা তুমি অসমৰ ভিতৰত প্ৰথম হৈছা এতিয়া মিডিয়া আহিছে সেয়াই আৰু তেনেকে গম পাইছো কথাটো যিহেতু দেউতাহঁতে চাগে গালিয়ে পাৰিব মোক বোলে ৰিজাল্ট বেয়া হ'ল বুলি তথাপিও ভালেই হ'ল বাৰু মোৰ এক্সপেক্টেচনছ আছিলে যে ৰেংক থাকিব টপ টেনৰ সেয়াই আৰু তথাপিও কোনটো মই স্পেচিফিকেলি ৰেংক ক'ব নোৱাৰো এতিয়া কিমান ৰেংকত থাকিব পঢ়িছিলোঁ সেনেকৈ আৰু যে ফাৰ্ষ্ট ৰেংকে লাগে তেনেকৈয়ে পঢ়িছিলোঁ বাট সেয়াই আৰু ৰিজাল্ট দিলে ঠিকেই ভালেই হ'ল আৰু কেনেকৈ পঢ়িছিলা অকণ ক'বা নেকি নে এনেই ভাবে যে মানুহে বহুত সময় বহুত ঘণ্টা ঘণ্টা পঢ়িব লাগে এটা পঢ়াৰ এটা মই মানে সময় ধৰি পঢ়া নাছিলোঁ যেতিয়া সাৰ পালোঁ সাৰ পাই পেলাই মোৰ বেলেগ কাম নাই গা ধোৱা মুখ ধোৱা এইখিনিৰ বাহিৰে খালি পঢ়াই মই মানে ভাল লাগে পঢ়ি পেলাই মোৰ নিকেতৰ যিখিনি কিতাপ থাকে সেইখিনিও পঢ়োঁ সেইখিনি পঢ়া হোৱাৰ পিছত ফিজিক্স মোৰ বহুত ভাল লাগে ফিজিক্স আৰু মেথছ সেইকাৰণে ফিজিক্স আৰু মেথছ পঢ়োঁ বাহিৰা তাৰপিছত বাহিৰা দুই এখন কিতাপ পঢ়োঁ তাৰপিছত ইংলিছ নিউজ পেপাৰো পঢ়িছিলোঁ সেনেকৈ আৰু চলাই নিছিলোঁ পঢ়াখিনি ৰেফাৰেঞ্চ বুক তেনেকুৱা মই লোৱা নাছিলোঁ মই ভাবিছিলোঁ যে যিখিনি কিতাপত আছে সেইখিনিৰ পৰা আহিব কিতাপখন যদি থৰলি পঢ়োঁ তেতিয়াহ'লে নোৱাৰাৰ কোনো প্ৰশ্নই নাহে তেনেকৈ পঢ়িছিলোঁ আৰু মই মানে যিখন আমাৰ এন চি আৰ টি বুক হয় সেইখন বহুবাৰ পঢ়িছিলোঁ হয়তো মই 10-15 মানে পঢ়িছিলোঁ এখন কিতাপ গোটেই বছৰ মিলাই পেলাই তাৰপিছত সেনেকৈয়ে আৰু দিছিলোঁ পৰীক্ষা পঢ়াৰ বাহিৰেও কি ভাল হবি তোমাৰ কি আছে পঢ়াৰ বাহিৰে ক'বলৈ গ'লে মোৰ তেনেকুৱা হবি নাই মানে মই পঢ়ি পেলাই ভাল পাওঁ কীবোৰ্ড শিকিছিলোঁ কিন্তু মানে কীবোৰ্ড শিকা আধৰুৱা হৈ ৰ'ল মানে মোৰ এনেকুৱা লাগে যে মই এইখিনি সময়ত পঢ়া দিব পাৰোঁ এইখিনি সময় বেলেগ কৰাতকৈ সেইকাৰণে মানে পঢ়িছিলোঁৱেই আৰু সেইখিনি সময়ো তেনেকৈ ভাল লাগিছিল বাকী ভাল লাগে গান গুণগুনাই মানে গাব নোৱাৰোঁ তথাপি মনৰ ভিতৰতে আৰু গুণগুনাই তেনেকুৱা আৰু ঘৰত কোন কোন আছে তোমালোকৰ ঘৰত মোৰ দেউতা আছে মা আছে দাদা আছে আৰু আইতা আছে স্থান প্ৰাপ্তৰ ক্ষেত্ৰত যিহেতু মাধ্যমটো এটা অন্তৰায় বুলিও কোনো কোনো লোকে কয় তুমি কি ভাবা তুমিতো অসমীয়া মাধ্যমত পঢ়িছা নাই মই নাভাবোঁ যে মাধ্যম কেতিয়াবা অন্তৰায় হ'ব পাৰে সেইটো আমাৰ সম্পূৰ্ণ নিজৰ কথা যে আমি ভাষা এটা শিকিব বিচাৰোঁ নিবিচাৰোঁ আমি এতিয়া অসমীয়া মাধ্যমৰ শিক্ষানুষ্ঠান পঢ়িলেও যে আমি ইংলিছ শিকিব নোৱাৰোঁ এনেকুৱা নহয় ইংলিছ শিকাৰ কাৰণে বাহিৰা কিছুমান কাৰ্যও কৰিব পাৰোঁ ধৰি লওক আমি বাহিৰা দুই এখন ইংলিছৰ কিতাপ পঢ়িলোঁ ইংলিছ নিউজ পেপাৰ পঢ়িলোঁ তেনেকৈ আমি ইংলিছ শিকিব পাৰোঁ আৰু বাকী অসমীয়া মাধ্যমৰ শিক্ষা আৰু ইংলিছ মাধ্যমৰ শিক্ষাক মই কোনো বেলেগ বুলি নাভাবোঁ যিখন নিকেতনত পঢ়োঁ সেইখনেই আমাক সকলো ক্ষেত্ৰতে একে শিক্ষাই প্ৰদান কৰিব সকলোৱে অন্তৰায় হ'ব নোৱাৰে নাই নাই অন্তৰায় হ'ব নোৱাৰে এতিয়া যিখিনি তোমাৰ ধৰা সৰু তোমাৰ যিখিনি আহিব লগা ল'ৰা ছোৱালী পৰীক্ষা দিব পিছত তেওঁলোকক তুমি কি ক'ব বিচাৰিবা এই ক্ষেত্ৰত মই তেওঁলোকক খালি ক'ব বিচাৰিম যে নিজৰ পেচনটো ফ'ল' কৰা নিজৰ ড্ৰিম ফ'ল' কৰা যিটো কৰি ভাল পোৱা যিটোত নিজৰ কেৰিয়াৰ কৰিব পাৰা সেইটো কৰা মই নিবিচাৰোঁ যে যোনে পঢ়ি পেলাই ভাল নাপায় তেওঁলোকে জোৰ কৰি কৰি পঢ়ক যিটোত তুমি পিছলৈকে যাই পেলাই যদি দুখ পোৱা কিবা এটা কাম কৰি তাতকৈ সেইটো কাম নকৰাই ভাল পিছত যাতে ৰিগ্ৰেট নহয় সেইকাৰণে যিটো ভাল পোৱা যিটো তুমি কেৰিয়াৰ গঢ়িব পাৰা আৰু সকলোকে ভাল হ'ব পাৰা তুমি সেইটোৱে কৰা মই খালি সেইটোৱে ক'ব বিচাৰিম
এতিয়া তুমি যেহেতু ইয়াত কোচিং কৰি আছা ইঞ্জিনিয়ারিং কথা কৈছা এখিনি কন্টিনিউ কৰিবানে নে মই এখিনি কোচিং কৰিম দুই বছৰ কোচিং কৰি পেলাই তাৰপিছত যিহেতু বুলি মিছ পাই এডভান্স কোৱালিফাই হৈ মই আই এছ চি বেংগালোৰতে এডমিট হ'ব বিচাৰিছোঁ তাৰ কাৰণে এটা ভাল ৰেংক আহিব লাগিব গতিকে তাৰ কাৰণে কষ্ট কৰিম মেট্ৰিকত যেনেদৰে আহিছে প্ৰথম ৰেংক তেনেকৈ যাতে মোৰ পৰীক্ষাটো ভালদৰে ভাল কৰিব পাৰোঁ সেয়াই আশা আৰু তোমাক এটা ভাল লাগিছে তুমি খুব হাঁহি হাঁহি উত্তৰ দিছা সাধাৰণতে দেখা যায় কিছুমান ল'ৰা ছোৱালী খুব চিৰিয়াছ হৈ থকা যেন লাগে তুমি প্ৰেছাৰটো এনেকে নাইকিয়া প্ৰেছাৰ পৰিব দিয়া নাছিল আনকি মই যদি বেছিকে পঢ়ো কৈছিল আৰু শুই থাক এতিয়া ইমান পঢ়িলি তাৰপিছত তেনেকে আৰু মোৰ সেয়া প্ৰেছাৰ কেইটাও এনেকে বিল্ডআপ হোৱা নাছিল যেতিয়া মন গৈছিল তেতিয়া পঢ়িছিলা কি গান ভাল পোৱা কাৰ গান ভাল পোৱা থাকিব অকণমানটো এনে জুবিন গাৰ্গৰ গান ভাল পাওঁ বহুত তাৰপিছত আৰু ইংৰাজী হিন্দী এইবোৰ বেলেগ বেলেগ ভাষাৰ গান শুনো কেতিয়াবা ইনষ্ট্ৰুমেণ্টেল গানো শুনো অকণমান মনটো এনে ৰিলেক্স কৰিবলৈ টোপনি টোপনি নিয়াবলৈ তেনেদৰে আৰু গানবোৰ শুনো নাই মোৰ গান মাত বহুত বেয়া মোৰ তোমাৰতো ফোন নিশ্চয় আছে হাতত আছে হয় ছ'চিয়েল মিডিয়া ইউজ কৰা ছ'চিয়েল মিডিয়া মোৰ হোৱাটছএপটো আছে বাৰু হোৱাটছএপ যদি মানে মাৰটোৱে আছে সেইটোকে ইউজ কৰোঁ আৰু বাকী তেনে মোৰ কোনো ছ'চিয়েল মিডিয়া নাই মোৰ ইনষ্টাগ্ৰামৰ এটা একাউণ্ট আছে যদি মই ভাবিলোঁ যে এইবিলাকো লাভ নাই গতিকে এইবিলাক ডিলিট কৰি দিয়াই ভাল সেইকাৰণে মই তাৰপিছত আৰু ইউজ কৰা নাই সেইবোৰ অকল হোৱাটছএপটোৱে আছে মানে প্ৰয়োজন বোধ কৰা নাই এতিয়া ফেচবুক টুইটাৰ নাই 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 প্ৰয়োজনবোৰ তেনেকৈ কৰা নাই বাকী হোৱাটছএপত মাজে মাজে আমাৰ গ্ৰুপো আছে কিছুমান এয়া এলেনৰ পৰা গ্ৰুপ খুলিছে আমাৰ নিকানাটো গ্ৰুপ আছিল গতিকে হোৱাটছএপটো লাগে বহুত ক্ষেত্ৰত আৰু ইউটিউব অৱশ্যে মই ইউজ কৰোঁ কিবা এটা বস্তু বুজি নাপালে বা গুগলতো চাৰ্চ কৰোঁ তেনেকৈ কিছুমান ডাউটলিনৰ কাৰণে মই ইউটিউবো ইউজ কৰোঁ বাৰু এতিয়া তুমি কি ভাবা যে আজিকালি চবৰ হাততো ফোন থাকেই সেইটো ইউজৰ ওপৰত কথা নহয় জানো যাতে আপোনাৰ ইচ্ছা গ'লেও সেইটো আনিবলৈ সহজ নহয় তাৰপিছত সেইখিনি মোবাইলটো আনিব নোৱাৰিলে পঢ়িবই লাগিব গতিকে তেনেকেই সেইবিলাক ডিষ্ট্ৰেকশ্যন লাহে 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 কমাই পেলাই সেইবোৰ একেবাৰে নোহোৱা হৈ যাব পিছলৈকে ডিষ্ট্ৰেকশ্যন মই সেইটোৱে কাম কৰোঁ মোবাইলটো যেতিয়া নালাগে এয়াৰপ্লেন মোড অন কৰি পেলাই থৈ দিওঁ ৰাতি মা দেউতাহঁতক ফোন কৰিব লাগিলে অন কৰোঁ কেতিয়াবা কোনোবা এটা ভিডিঅ' চাব লাগিলে অন কৰোঁ আৰু বহুত ক্ষেত্ৰত হয় যে আমি কোনোবা এটা বস্তু পঢ়িলোঁ এইটোৰ ওপৰত বহুতকেইটা ডাউট ওলাল এতিয়া এটা ডাউট ওলালে মোবাইলটো চালোঁ মোবাইলটো খুলিলেই আমাৰ বহুতখিনি বস্তু চোৱা যায় কিন্তু স্ক্ৰল কৰি কৰি থকা যায় সেইকাৰণে ডাউটবিলাক এটা এটাকে লিখি ৰাখক লিখি ৰাখি পেলাই একেলগে যেতিয়া মোবাইলটো চাম তেতিয়া সেইখিনি তাত একেলগে সোধক তাতে যাতে বেছি টাইম ৱেষ্ট নহয় সেইটোৱে কথা আৰু মানে হেবিট হ'ব নালাগে নহয় নাই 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 মোবাইলটো কেতিয়া হেবিট হ'ব নোৱাৰে আৰু এইটো আমাৰ মানে এটা পাৰ্টো হ'ব নালাগে জীৱন আমি এইটো এটা টুল টুল বুলি ইউজ কৰিব লাগে সেয়াই আৰু শেষৰটো প্ৰশ্ন তোমাক অসমৰ যিটো বৰ্তমান শিক্ষা ব্যৱস্থা বা তুমি নিজেও মেট্ৰিক পৰীক্ষাৰ সময়ত গম পাইছিলা পৰীক্ষা প্ৰশ্ন কাকত ফাদিল বা এনেকুৱা ধৰণৰ বহুত ঘটনা হৈ গৈছিলে শিক্ষা ব্যৱস্থা বা ইয়াৰ যিটো অসমৰ যিটো বৰ্তমানৰ পৰিৱেশ পৰিস্থিতি ব্ৰেইন ড্ৰেইন এইকেইটা বিষয়ৰ ওপৰত কি ক'ব বিচাৰিবা মানে এতিয়া শিক্ষা ব্যৱস্থাটোক আমি এতিয়া দুখ দিলে মোৰ মতে শিক্ষাৰ্থী হিচাপে দুখ দিয়াটো আমাৰ কাৰণে উচিত নহয় কাৰণ যিয়ে শিক্ষা ব্যৱস্থা হওক সেইটো দি আমি শিক্ষা লৈ পেলাই আগবাঢ়ি যাবই লাগিব আমি কেতিয়াও সেইটোক এটা এক্সকিউজ কৰি ল'ব নোৱাৰোঁ এতিয়া পৰীক্ষাৰ প্ৰশ্নকাকত ফাটি লৈছিল বহুতে কৈছিল যে পৰীক্ষা নিদিওঁ এইটো নকৰোঁ এইটো নকৰোঁ কিন্তু কথাটো হ'ল যে পৰীক্ষা নিদি পেলাই কৰিম কি আমি পঢ়িবই লাগিব পৰীক্ষা দিবই লাগিব আৰু যেনে আমাৰ ক্লাছ টেনৰ অসমীয়া কিতাপখনত এটা বাক্য আছে যে শিক্ষা ব্যৱস্থা যেনেকুৱা হ'লেও আমি সেই শিক্ষাৰে শিক্ষিত হ'বলৈ নিজে শিক্ষিত হ'ব লাগিব আৰু আন দহজনকো শিক্ষিত কৰিব লাগিব গতিকে আমি শিক্ষা ব্যৱস্থাটোক দুখ দিব নোৱাৰোঁ সেই শিক্ষা ব্যৱস্থাটোৰ পৰা শিক্ষা ভালখিনি লৈ পেলাই আমি হয়তো পিছলৈকে ডাঙৰ হৈ পেলাই এইটো আমি ৰিফৰ্ম কৰিব পাৰোঁ গতিকে বৰ্তমান সময়ত সেই শিক্ষা ব্যৱস্থাটোকে লৈ পেলাই যাব লাগিব সেইটোৱে ক'ব বিচাৰোঁ আৰু যিটো আমাৰ এতিয়া ব্ৰেইন ড্ৰেইনৰ কথা ক'লোঁ যে ইয়াৰ পৰা ভাল ল'ৰা ছোৱালীখিনি বাহিৰত পঢ়িবলৈ যায় বা ইয়াত সেইখিনি হয়তো নাপায় সেই ক্ষেত্ৰত সেই ক্ষেত্ৰত মানে মই তেনে কোনো মতামত দিব নিবিচাৰিম কাৰণ বৰ্তমানে আমাৰ অসমত বহুখিনি সুবিধা আহিছে